নমস্কাৰ মৰমৰ কৃষক বন্ধুসকল আৰু মৰমৰ যিসকলে ইউটিউবত মোৰ ভিডিঅ'বিলাক চাই আছে আৰু চাই থকা সকলো ছাবস্ক্ৰাইবাৰসকলে মোৰ পিনৰ পৰা বহাগ বিহু আহি আছে আগন্তুক দিনক সকলোকে শুভেচ্ছা কামনা কৰিছোঁ। আজি মই যিহেতু মই কৈছিলোঁ আপোনালোকৰ 7 তাৰিখে মই মেৰাপানী গোলাঘাট মেৰাপানীলৈ আহিম বুলি, কিছুমান জৈৱিক মই ব্যৱহাৰ কৰি থকা ঔষধ তেওঁলোকক মূল্য দিয়ে ল'ব কিন্তু সহায় কৰিম বুলি ভাবিছিলোঁ। আনি দি পিনি মোৰ কিবা এটা নোপোৱা নহয়, ঔষধকেইটা নাই সৈতে মোক 5-10 টকা এটা কোম্পানীৰ পিনৰ পৰা দিয়ে, কিন্তু জৈৱিক ঔষধৰ ইমানখিনি নিদিয়ে। তেও স্বত্তে মই ব্ৰহ্মপুত্ৰ পাৰ হৈ আহি যোৰহাট গতি কৰি মই আজি মেৰাপানীত 2 নম্বৰ তৰাজনী তৰাণীত আহি মই উপস্থিত হ'লোঁ আৰু সকলো কৃষকক লগ পালোঁ ইয়াতে। লগ পোৱাৰ মাজতে এজন মই ককা বুলিয়ে কৈছোঁ, মোৰ দেউতাকটো যিহেতু ডাঙৰ হয় তেওঁ এটা মোক সন্মান দিবলৈ বিচাৰিছে। একচুৱেলি মানে ধন টকা পইচাই মোৰ ডাঙৰ বস্তু নহয়, এখন গামোচা বা এপাহ ফুলে মানুহক বহুত প্ৰেৰণা যোগায় এজন কৃষকক। আৰু মই কথা দিছোঁ যে মেৰাপানীত যিসকল কৃষকে ভোট জলকীয়া হয় অন্যান্য ক্ষেত্ৰত কেমিকেলত কৰি আছে, তেওঁ জৈৱিকত কিদৰে আনিব পৰা যায়, জৈৱিকত কিমান লাভ কৰিব পৰা যায়, সকলোখিনি দিয়া পৰামৰ্শ ইমানকৈ মই আগবঢ়াইছোঁ আৰু ভিডিঅ'বিলাকত দি থাকোঁ। যদি আপোনালোকে এতিয়াও চোৱা নাই ডিকে টেকনিকেল ফাৰ্মিং ভিডিঅ'ত, আপোনালোকে চাব, চাই মোক আগবাঢ়ি যাবলৈ দিব। আপোনালোককো মই যিমান পাৰোঁ মোৰ দেহাত জোৰ থকা মানে আপোনাক সহায় কৰি থাকে। আৰু ককাকো আপোনাকো মই উজ্জ্বল ভৱিষ্যত জীৱনটো আপুনি জীয়াই থাকক তাৰপৰা মই আপোনাক কামনা কৰিছোঁ। আজি যে গামোচা এখন আপুনি আপোনাৰ হাতে মই পিন্ধিব মোৰ কাৰণে বহুত ডাঙৰ কথা। একচুৱেলি মোৰ বহুত ডাঙৰ কথা, আপোনাক ধন্যবাদ দিছোঁ মই আপোনাক। কৃষক জয় জৱান জয় কিষাণ, জয় জোৱান জয় কিষাণ, এই দুটা বস্তুৰে ডাঙৰ সন্মান সদায় তিনিটা মানুহক কৰিবলৈ কৈছে। এজন হ'ল LP স্কুলৰ শিক্ষকজন, 2 নম্বৰ কৃষকজন, 3 নম্বৰ বজাৰত থকা আমাৰ ফৌজসকলক, এই 3জনৰ সন্মান ডাঙৰ, বাকীটো আমাক নালাগে। আৰু কৃষকসকল সদায় আগবাঢ়ি যাওক, এনেকৈ আমিও যিদৰে আগবাঢ়ি গৈছোঁ, যিদৰে মইও ভূত জলকীয়া বেমাৰ নোহোৱাকৈ 2 কুইণ্টেল 3 কুইণ্টেল বা 22 কুইণ্টেললৈকে ভূটানত দিব পাৰিছোঁ, এখনলোকো দিয়ক, ভাল বজাৰ এখন পাওক। 200-250 আচলতে বজাৰত এৰিবলৈ হ'ল, ভূত জলকীয়া চাইজ ভাল কৰক, ভাল কৰক। আকৌ যিবিলাক ইণ্টাৰনেশ্যনেল বজাৰ আছে বজাৰবিলাকত তেওঁলোকে টাচ কৰক, আপোনালোকো টাচ কৰক যেন আগবাঢ়ি যাওক সকলো। সেয়াকে আপোনাক মোৰ ধন্যবাদ দিছোঁ ককা। আৰু মই ককাক সৰুকৈ যিহেতু গামোচা মানে মই সৰুকৈ উপহাৰ এটা দি পঠিয়াইছোঁ ইমান দূৰণি পৰা আহিছে দিয়াৰ কাৰণে, মোৰ পিনৰ পৰা আপোনাক কিবা এটা দি পঠিয়াইছোঁ, এইটো মোৰ পিনৰ পৰা মই ককাক দিছোঁ। আশা কৰো আপোনালোকৰ ভাল চাগে। এয়া দেখিছে ভোট জলকীয়া মোৰ আজি মোটামুটি 3 মাহমান হৈ গ'ল মোৰ ৰোৱা, কিন্তু ইয়াৰ চেহেৰা একেবাৰে নাছিলে। আজি আপোনাৰ এপ্ৰিলৰ 1 তাৰিখৰ পৰা মই মেডিচিন মাৰিছোঁ, মেডিচিন মানে এইকেইটা মেডিচিন মাৰিছোঁ, আপোনাৰ হৈ গ'ল 1 ট্ৰিপ প্লেন চেভাৰ চইল গ'ল। এই 3টা ঔষধ মৰাৰ পিছত আজি আপোনালোকো দেখিছে, এয়া যিহেতু মোৰ কেমেৰামেন নাই মই নিজেই কৰিছোঁ, সেইকাৰণে মই নিজে ওলাবলৈ অকণমান অসুবিধা, আপোনালোকক গছ কিছুমান দেখাইছোঁ। এয়া চাওক, এইয়া কিছুমান সৰু হৈ আছে, আপোনালোকে নাভাবিব যে কিহৰ কাৰণে, এয়া সকলো কথা মই ক'ম আপোনালোকক। কাৰণটো হৈছে মই আগতে ইমান ৰাসায়নিক ইউজ কৰি আছিলোঁ, ৰাসায়নিকত কাম দিয়া কৰা নাছিলে। যেতিয়াৰ পৰা মই জৈৱিক কৰিব ল'লোঁ, জৈৱিকৰ দৰৱ মাৰিছোঁ আজি 10 দিনত মোৰ আপোনাৰ চেহেৰা এনেকুৱা হৈছে 10 দিন।